নমস্কাৰ সকলোকে স্বাগতম জনাইছো ডিআৰ প্লাস অসমৰ আজিৰ আন এটা নতুন ভিডিঅ'লৈ জংঘলৰ মাজৰ পৰা এতিয়া আমি আছো পাগলা নদীৰ পাৰত ইফালে পুৰা গাছত উঠিছে ইয়া বৰই গাছত উঠিছে এইটো বৰ হাতী চাইছো হাতী চাইছে বুলি কৈছে ই কিন্তু হাতী ছাতি নাই আজি আমি এনাই আছো আৰু ফুৰিবৰ কাৰণে জংঘলত বহুত দিন অহা নাই ইফালে পাগলা নদী আছে পাছফালে ইফালে জাপাৰ বহি সিদিনা হাতীয়ে নষ্ট কৰা জেগাগিলাখান চাবা যাইছো এতিয়া আমি আপোনালোকক সিদিনাটো দিনত পালে ৰাতিহে দেখুৱালো দিনত দেখুওৱা নহ'ল সেইকাৰণে আজি দেখুৱাম আৰু দিনত জেগাগিলা ধান চান খাই পুৰা উৎপাত কৰি দিছে একদম চাই ৰাখিব আপোনালোকে ভিডিঅ'টো শেষলৈ পাগলা নদীত আছো এতিয়া আমি এতিয়া আমি জংঘলৰ মাজৰ ৰাস্তাইদি যাই আছো পুৰা মিনটোৰ লগত এতিয়া শিয়াল চিয়াল ওলাই আহিব পাৰে কিন্তু গেৰাণ্টি নাই এখন শিয়াল আছে এতিয়া বহুত শহাপহু এইগিলাখানো আছে বহুত ইয়াত হাতীয়ে পুৰা জেগাগিলা ধুৰমুচ মাৰা এন কৰি দিছে নতুন ঘৰ বনালে যেনেকৈ ফাৰ্ষ্ট টাইম ধুৰমুচ মাৰে এনেকুৱা কৰি দিছে পুৰা শাক চাক এইগিলাখান চেচ কৰি দিছে এইগিলাখান তিল চিল নষ্ট কৰি পেলাইছে গোটাই এয়া এইগিলাখান হাতীৰ গু বেলেগে চুচি খায় না ধানগিলাখান হাতীকেইটা আৰু ঘূৰি আহিব ইফাল দিয়ে আৰু আহিব পাৰে হাতীকেইটা হে গাইছ হাতীয়ে ধান খাচি পুৰা এনকে ধান খাই গৈছে আধা পুৰা কামুৰিখিনি শেষ কৰি দিছে আধা খাই গৈছে আধা পেলাচি পুৰা চব বহুত ধান এনেকুৱাকৈ নষ্ট কৰিছে এইগিলাখান এইবিলাক ধান কাটাই নাই চাওক এয়া ধান অলপ চলপ আছে এইবিলাক ধান অলপ চলপ আছে পুৰা বহুত ধান পুৰা নষ্ট কৰি পেলাইছে গোটাই খাবাই খাচি কিন্তু হাতীয়ে মানুহ কিন্তু খাব পৰা নাই ইমান কষ্টকৈ খেতি কৰিছিল মানুহবিলাকে এইগিলাখান ধান এনাই পুৰা অলপ চলপ নহয় বহুত ধান নষ্ট কৰিছে এনেকৈ এইগিলাখান কাটি আছে অলপ চলপ ৰহি যোৱাবিলাক গাইছে এইবিলাক বাচা পুৰা ভাঙি শেষ কৰি দিছে এইবিলাক পুৰা হাতীয়ে ধূলা বনাই পেলাইছে গোটাই ইয়াতে ধান নাছিল এইগিলাখান জেগাত এতিয়া দেখো কিবা ৰুবই পাৰিব হয় না লাই অলপ ছিটাই দিলে হৈ থাকিব এতিয়া চাওক জেগাগিলা কেনেকুৱা কৰি পেলাইছে এইফালে কি ডাঙৰ একদম জংঘল ইয়াতে যদি হাতী সোমাই থাকে কাই গম পাব সেইদিনা আমাৰ গাঁৱৰ মানুহবিলাকক তাৰমানে থকা বুলি গম পোৱা নাছিল হাতী থকা বুলি গৰু নিব আহোঁতে গধূলি ইয়াক সিঁচি একদম হাতীকেইটাই পুৰা আবেলি এতিয়া আমি ঘৰ পৰাতো হয় ঘূৰি ফুৰিছে এইবিলাকত এইগিলাখান ধানটো কাটবই নাপালাক মানুহবিলাকে বা ভাঙি শেষ কৰি দিলে আমি যে আজি ধান ঘূৰালো ইয়াৰ পৰা আমি টঙালৰ কাৰণে বান্ধিব হ'লে হ'ল সেইদিনা ৰাতি ভিডিঅ' বনোৱা জেগাটো এইখিনিয়ে আছিল ইয়াতে বনাইছিলোঁ পুৰা হাতী পুৰা খিদা ভিডিঅ'টো সেই ভিডিঅ'টো যদি চোৱা নাই ডিছক্ৰিপশ্যনত লিংকটো থাকিব আপোনালোকে চাই ল'ব ভিডিঅ'টো পুৰা ইয়াৰ পৰাতো মানুহে এটা ধানো নিব পোৱা নাই চব পুৰা হাতীয়ে খাই শেষ কৰি দিছে ইয়াৰ পৰা আপোনালোকে লাইক কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব অলপ ধান কেঁচা আছিল কাটিব হোৱাই নাছিল ধানবিলাকে এইবিলাক পুৰা একদম দেখিলে বেয়া লাগি যায় ধান কাটাই নাছিল কেঁচা হৈছে একদম ধান কাটিব হোৱাই নাই এইবিলাক 3 দিনত চব শেষ কৰি দিছে একদম ইয়াতে পুৰা তামোল চামোল ভাঙি দিছে এই গাইছ হাতীয়ে পুৰা তামোল ভাঙি দিছে ইয়াত চাওক এতিয়া মই এটা তামোল খাই চাম তামোল পুৰা ধোৱা নাই আন্ধাৰ ৰাগাটো একদম পুৰা ধোৱা নাই তামোলটো বিয়া হৈ যাওঁতকৈ আমি লৈ যাম এতিয়া হাতীয়ে ভাঙি দিছে গাছডাল ইয়াত কোনো মানুহ চানুহ নাথাকে
পুরা জঙ্গল তামোল গাছ আছে কিন্তু ভয় খুৱাই দিয়াই নাই নাই বা আছে আগত মোক পুৰা ভয় খোৱাৰ কাৰণে যত্ন কৰিছে আৰু ৰাজবংশীৰ ছোৱালীৰ পৰাই প্ৰাইভেট পঢ়ছে বোলে এইবিলাক চাওক ধান কাটি লাভে নাই ইয়াত আৰু গাইজ ভিডিঅ'টো শ্বেয়াৰ কৰিব প্লিজ আৰু যদি চেনেলটো নতুনকৈ আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব সিদিনা পুৰা জ্বলোৱা জেগাবিলাকে এইবিলাকে আছিল ইয়াতে আছিল এই ক'ৰবাত বিয়া চিয়া পাতিছে নেকি তেলবাৰ চেলবাৰ দিয়া যেন পাই দেখো পাছফালৰ পৰা অলপ ভাল লাগব যো নাব তাই ৰাজবংশী ৰাজবংশী বুলি দৰঙাপাৰৰ বোলে গাইজ ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰি দিব পুৰা দৰঙাপাৰ যাতে যাই পাই এই দৰঙাপাৰ আমাৰ পৰা বেছি দূৰ নহয় শিমলুবাৰীৰ পৰা গাঁও ভাল লাগছে শুনি গানটো মজা হৈছে ফাৰটো এতিয়া আমি পুৰা ঘৰৰ ফালে যাইছো মিণ্টু পুৰা ইয়াত ফাৰ লৈ আহিছে পুৰা শিমলুবাৰীৰ দৰঙাপাৰত নিবাৰ কাৰণে এই চাওক এয়া পুৰা তামোলৰ ফাৰ চাওক খুব কৰিছে মোক নুকুবাই দিছো ই কেনেকুৱা লাগছে গাইজ কমেণ্ট কৰি জনাই দিব সিদিনা পুৰা আমি ইয়াতে আছিলো ৰাতি পুৰা ই আগতে থাকে চবতকে আগতে থাকে মাতি থাকে মই ঘৰত গেলেও ই মাতে ফোন কৰি বিছনাত জাগাত ৰাতি পুৰা মিণ্টুহঁতে পুৰা সোমাই আছিল এতিয়া ই বৰ ইমানটো ইমান ভয় নকৰে দিছো বড়ো মানুহ বিলাকে এইগিলাখান কামত ইটা ৰাজবংশীহে বোলে হ'ব এতিয়া আজিত লাগি জুই আছিল নেকি ইয়াতে পুৰা কাঠৰ জুই না ক'ত যাবা হা